ঢেকিয়াজুলি আৰক্ষী থানাৰ অন্তৰ্গত তথা বৰচলা আৰক্ষী চকী এলেকাৰ নিচলামাৰীত শুকুৰবাৰে বিয়লি আনুমানিক 5 মান বজাত বনকৰ্মীক আক্ৰমণ কৰাৰ অভিযোগ উঠিছে এটি পৰিয়ালৰ বিৰুদ্ধে। ইয়াকে লৈ নিচলামাৰীৰ পৰা মমিনা খাতুন নামৰ এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰি শনিবাৰে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে ঢেকিয়াজুলি আৰক্ষীৰ সহযোগত বৰচলা আৰক্ষীয়ে। উল্লেখ্য যে দুগৰাকী শিশুৱে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰে ধনশিৰি নদীত মাছ মাৰিবলৈ যোৱা বিষয়ে কেন্দ্ৰ কৰি শুকুৰবাৰে বনকৰ্মীৰ লগত সংঘটিত হৈছিল এই ঘটনা। ইয়াৰ পিছতে বনকৰ্মীক আক্ৰমণ কৰাৰ অভিযোগত শুকুৰবাৰে নিশা 8 বজাত বৰচলা আৰক্ষীয়ে নিচলামাৰীৰ পৰা আটক কৰিছিল মহিলাগৰাকীক। ঢেকিয়াজুলি আৰক্ষীৰ সহযোগত বৰচলা আৰক্ষীয়ে 168/24 নম্বৰত এটি গোচৰ পঞ্জীয়ন কৰি ভাৰতীয় ন্যায় সংহিতাৰ অধীনত গ্ৰেপ্তাৰ কৰি মহিলাগৰাকীক কোলাত থকা 2 বছৰীয়া সন্তান সহিতে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে। ঢেকিয়াজুলিৰ পৰা প্ৰশান্ত বৈশ্যৰ ৰিপৰ্ট, অসম আদিত্য। এনকেএছ হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে এনকেএছ হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ এনকেএছ হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেড ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্রোলিক লিফ্ট, ফুল্লি ট্রেইন মেন পাওয়ারের লগতে নাইট্রোজেন গ্যাস ফিলিং ফেসিলিটি, ফুল্লি অটোমেটিক কার ওয়াশর ফেসিলিটিও আছে। লগতে এনকেএছ হুণ্ডাই ডিলারে কাস্টমার সকলৰ সুবিধার্থে মোবাইল সার্ভিস ভ্যানেরও ব্যবস্থা রাখিছে, যত হাইড্রোলিক লিফ্ট, ওয়াশিং ফেসিলিটি, হুইল বেলেন্সিং, টায়ার প্রেসার চেক করার লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। এনকেএছ হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।